চিন্তা কৰি থকাটো আপুনি আপোনাৰ অভ্যাস বনাই ল'লে। সেই কাৰণেই আপুনি কোনোদিনে সুখত থাকিব নোৱাৰে। মুখেৰে মাত দিলেই কথাবোৰ বাঢ়ি যায়। সেইকাৰণে আজিকালি যিমান পাৰোঁ মই মনে মনে থাকিবই যত্ন কৰোঁ। সকলোৰে আচল চেহেৰাটো চিনি পাওঁ মই। মনে মনে নিশ্চয় আছোঁ মই, কিন্তু অন্ধ নহয় মই। দুৰ্ভাগ্যৱান মই নে তই, এয়াতো সময়ে কৈ দিব এদিন। এতিয়া কেৱল এইটোৱে ক'ব বিচাৰোঁ যে আৰু কোনোদিনে মোৰ জীৱনলৈ তই ঘূৰি নাহিবি। সহ্য কৰিলে মানুহে আমাক দুৰ্বল বুলি কয়, আৰু মুখামুখি কৰিলে অসভ্যালি কৰা বুলি কয়। মই মানিছোঁ মই বেয়া, আৰু সেইকাৰণেই মই এইখন সমাজত আজি জীয়াই থাকিব পাৰিছোঁ। ভাল হোৱাহেঁতেনতো এইখন সমাজে মোক জীয়াই থাকিব নিদিলেহেঁতেন। জীৱনত আমি কেতিয়াও কাৰো বাবে কান্দিব নালাগে, কাৰণ যিজনৰ বাবে আমি কান্দিবলগীয়া হয় সেইজন কেতিয়াও চকুপানীৰ যোগ্য নহয়, আৰু যোগ্য হোৱাজনে আমাক কেতিয়াও কান্দিবলৈ নিদিয়ে। যিজনে কঠোৰ পৰিশ্ৰমৰ সূৰ্যটো কেতিয়াও ডুবিবলৈ নিদিয়ে, সেইজনেই সফলতাৰ সূৰ্য উদয় হোৱা দেখা পায়। সংঘৰ্ষত অৰ্থাৎ কঠোৰ পৰিশ্ৰমৰ সময়ত মানুহ অকলশৰীয়া হৈ পৰে, কিন্তু সফলতাত গোটেই পৃথিৱী তেওঁৰ লগত থাকে। মানুহ কেতিয়াও বদলি নাযায়, মাথোন আমাৰ পৰা কিছু দূৰত্ব বজাই ৰাখে। যেতিয়া আমাৰ লগত মতলব নাইকিয়া হৈ যায়, তেতিয়াই মনে মনে আঁতৰি গুচি যায়। প্ৰতিটো কথাৰেই হিচাপ ৰাখি থৈছোঁ মই, অপেক্ষা মাথোন সঠিক সময়ৰ। শেষ সকলোৰে সমান হয়। আমি জীয়াই থাকোঁতে যি কৰোঁ সেইটোৱেই আমাক বেলেগৰ পৰা বেলেগ কৰি তোলে। কি যে আচৰিত কথা, মানুহে ভুল প্ৰমাণিত হোৱাৰ পিছতো আপোনাক ক্ষমা নোখোজে, কিন্তু আপোনাক ভুল প্ৰমাণিত কৰিবলৈ নিজৰ সৰ্বোচ্চ শক্তি লগাই দিয়ে। খঙত কোৱা এটা কঠোৰ শব্দও ইমানেই বিষাক্ত হ'ব পাৰে যে আপুনি কোৱা হাজাৰটা মিঠা কথাকো এবাৰতেই ধ্বংস কৰি দিব পাৰে। জীৱনটোতো তেতিয়াই বদলি গৈছিল যেতিয়া নেকি সেইবোৰ লোক বদলি গৈছিল, যিবোৰ নেকি মোৰ জীৱন আছিল। যেতিয়া মই মোৰ নিজৰ লগতেই ফ্ৰেণ্ড হ'লোঁ, তেতিয়াহে মই গম পালোঁ যে এই পৃথিৱীত মোতকৈ বেছি ভালদৰে আৰু মোক কোনেও বুজিব নোৱাৰে। মই আশাত জীয়াই নাথাকোঁ, নিজৰ জেদতহে জীয়াই থাকোঁ। মোক ওপৰত দেখি জ্বলি পুৰি মৰিছে বহুত মানুহ, কিন্তু কোনেও মোৰ ছাল ছিগি যোৱা ভৰিৰ তলুৱাখনলৈ লক্ষ্য কৰা নাই। বেয়া সময়ত লগ দিলে ভাল লাগে, এডভাইচটো গুগলৰ পৰাও পোৱা যায়। যেতিয়া নতুন লোক লগ পোৱা যায়, তেতিয়া পুৰণাবোৰক পাহৰি যোৱা যায়, আৰু এইটোৱে হৈছে কলিযুগ। বন্ধুসকল, সদায় এইটো ভাবি সুখত থাকিবা যে এই পৃথিৱীত তোমাতকৈও বেছি বহুত দুখীয়া আৰু কষ্টত জীয়াই থকা মানুহ আছে। কেৱল তুমিয়েই ইমান দুখী নহয়, আৰু বহুত আছে এই পৃথিৱীত। শক্তিশালী হোৱাৰ মজা তেতিয়াই লাগে যেতিয়া নেকি গোটেই পৃথিৱীখনেই তোমাক কমজোৰ কৰিবলৈ চেষ্টা কৰি থাকে। জীৱনত কেতিয়াও কাকো একো দুখ নিদিবা। ভাল মানুহে তোমাৰ জীৱনলৈ সুখ আনে, আৰু বেয়া মানুহে তোমাক কিবা ভাল শিক্ষা দি থৈ যায়। জীৱনত সদায় ভেলুৱেবল হ'বলৈ যত্ন কৰা, এভেইলেবল হ'বলৈ যত্ন নকৰিবা। এভেইলেবল থাকিলে সকলোৱে তোমাক কেৱল ব্যৱহাৰ কৰিব। যদি আপুনি নিজৰ গুৰুত্ব আপুনি নিজেই আনক কৈ ফুৰিবলগীয়া হয়, তেন্তে এইটো কথা বুজি ল'ব যে তাত আৰু এতিয়া আপোনাৰ অলপো গুৰুত্ব নাই। বন্ধুসকল, ভাল সময় কেতিয়াও নাহে আমাৰ জীৱনলৈ, আমি নিজেই সময়ক ভাল বনাবলগীয়া হয়। আপুনি যদি নিজৰ লগত কোনোদিনে পৰাজয় হোৱা নাই, তেন্তে এইটো কথা বুজি ল'ব যে জয়ী নিশ্চয় আপুনিয়েই হ'ব। এটা ভুল মোৰো হৈছিল জীৱনত, যে মই ভাবিছিলোঁ তেওঁৰ জীৱনত মই বহুত জৰুৰী, মই নহ'লেই নহ'ব তেওঁৰ জীৱনত। বন্ধুসকল, সকলোতকৈ বেষ্ট হ'বলৈ হ'লে আপুনি বেয়াতকৈও বেয়া অৱস্থাৰ সৈতে যুঁজিব পাৰিব লাগিব। প্ৰমাণ কৰাটো জৰুৰী নহয়, ভাল হোৱাটোহে জৰুৰী। মানুহে মোক সোধে যে তুমি ইমান হেপী কেনেকৈ থাকা, আৰু মই কওঁ যে মই আনৰ সুখ দেখি কেতিয়াও নজ্বলো, আৰু নিজৰ দুখ কেতিয়াও আনৰ লগত শ্বেয়াৰ নকৰোঁ। প্ৰেম যদি সঁচা হয়
তেন্তে তাত কাজিয়া লাগিলে যিমানেই নহওক সম্বন্ধটো কেতিয়াও ভাঙি নাযায়। যিমান কষ্ট কৰি আজি আপুনি দৌৰি ফুৰিছে, কাইলৈ এইখিনি কষ্টই আপোনাক সফল কৰি তুলিব। জীৱনৰ এই জুইত নিজকে উচৰ্গা কৰক, কাইলৈ এই কুৰা জুইয়েই আপোনাক হীৰা বনাই তুলিব। যেতিয়া মানুহ কেৱল নিজৰ হৈ যায়, তেতিয়া তেওঁৰ কেৱল অকলশৰে থাকিবলৈ ভাল লাগে। সুখে আমাৰ শৰীৰটো চুই যায় আৰু দুখে আমাৰ অন্তৰাত্মাক চুই যায়। এই পৃথিৱীত কোনেও কাৰো লগ নিদিয়ে, মাথোন নিজৰ নিজৰ স্বাৰ্থৰ বাবেহে লগত থাকে। বেয়া সময়ে সেই সকলোবোৰ সত্যৰ সৈতে সন্মুখীন কৰায়, যিবোৰ নেকি চিন্তা আপোনাৰ ভাল সময়ত কেতিয়াও নাহে। বন্ধুসকল, আমাৰ জীৱনটো বহুত মূল্যৱান হয়। ইয়াক কিছুমান স্বাৰ্থপৰ আৰু কম দামী মানুহৰ বাবে কেতিয়াও বৰবাদ নকৰিব। মই এতিয়া তোমাৰ লগত কথা পাতিবলৈ চটফটাই আছো। চাবা, এদিন এনেকুৱা আহিব তুমি মোৰ মাতটো শুনিবলৈও চটফটাই থাকিবলগীয়া হ'ব। নিজকে এনেকুৱা বনাওক যে মানুহে আপুনি অহাটোৰ বাবেহে অপেক্ষা কৰে, যোৱাৰ বাবে নহয়। অহংকাৰ হৈ গৈছিল তোমাৰ প্ৰেমক পাই, ভালেই হ'ল তুমি নিজেই আহি ভাগি দিলা মোৰ এই অহংকাৰক। মানুহৰ তাত কেৱল মানুহৰ দৰেই গুণ বিচাৰিবা, ভগৱানৰ দৰে নহয়। সময় এনেকুৱা এখন দগা পাল্লা যিয়ে নেকি আমাৰ বেয়া সময়ত আমাৰ আপোনবোৰৰ ওজন কৈ দিয়ে। তাৰ সন্মুখত মই কান্দিও চালো, সেই শিলৰ হৃদয়খনে মোৰ চকু পানীবোৰক কেৱল পানী বুলি ভাবিলে। সময় দেখা পোৱা নাযায়, কিন্তু ই আমাক বহুত কিবা কিবি দেখুৱাই থৈ যায়। আজিকালি মানুহে সঁচা কথা হৃদয়ত নলয়, কিন্তু মিছা কথা ব্ৰেইনত লৈ লয়। বহুত মনত পৰে তোমালৈ, প্ৰাৰ্থনা কৰা যাতে মোৰ স্মৃতিশক্তিয়ে নাইকিয়া হৈ যায়। ভদ্ৰ হয় মই, কাৰো লগত কাজিয়া নকৰোঁ, কিন্তু গোটেই পৃথিৱীখনেই জানে যে ভয় মই কাৰো বাপেককো নকৰোঁ।